আজি অষ্টমী সকলো খবৰ লাইফৰ দৰ্শকক স্বাগতম জনায় আজি মোৰ ফালৰ পৰাও মই এই দুৰ্গা মা উৎসৱ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি মই আছোঁ শিৱসাগৰ ঐতিহাসিক দেৱী দৌলত আৰু ইয়াত হৈছে আজি অষ্টমী আজি বৰবলি আজি মোৰ কেমেৰা পাৰ্চন সতীত্বয়ে এই দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিছে সকলো ভক্ত প্ৰাণ আজি ইয়াত উপস্থিত হৈছে উখল মাখল পৰিৱেশ আৰু আঢ়ৈশ বছৰে ধৰি শিৱসাগৰৰ দেৱী দৌলৰ এই দুৰ্গা ভাগী পূজা আয়োজন কৰি আহিছে আহোম স্বৰ্গদেউৰ যুগৰ আহোম স্বৰ্গদেউসকলৰ পৰা নিয়ন্ত্ৰণ কৰি অহা মা দুৰ্গা বিধান ১৮শ শতিকাৰ মাজভাগ অৰ্থাৎ ১৭শ ৩৪ খ্ৰীষ্টাব্দত স্বৰ্গদেউ দেৱ শিৱসিংহৰ দ্বিতীয়গৰাকী পত্নী অম্বিকাৰ ৰংপুৰ দাঁতিত কাষৰীয়া অঞ্চলত কলংচুপাৰ এটা বৃহৎ পুখুৰী খান্দি তিনিটা দৌল নিৰ্মাণ কৰিছিল সেই দৌলকেইটা হৈছে শিৱদৌল বিষ্ণুদৌল আৰু দেৱী দৌল এই দেৱী দৌলতে তাহানিৰে পৰা ২৭৮ বছৰ ধৰি শাক্ত ৰীতি নীতি অনুসৰি পালন কৰি অহা হৈছে এই দুৰ্গা মা পূজা ভাগী আৰু মোৰ সতীত্বই দেখাইছে সম্পূৰ্ণভাৱে এই দৃশ্য আপোনালোকক আমি যিহেতু বলি প্ৰধান যি পথা আছে সেই পথা আপোনালোকক আমি দেখাবলৈ সক্ষম নহয় যিহেতু অনুৰোধ সেই বলি যি দিয়া দৃশ্য আপোনালোকক আমি দেখাব নোৱাৰোঁ তথাপিও যিসকলে ইয়াত ছাগলী হাঁহ কোমোৰা আনিছে সকলোকে আমি এই দৃশ্য আপোনালোকক দৰ্শকক দেখাইছোঁ আৰু আমি এতিয়া ভক্ত এজনৰ ওচৰলৈ যাম তেওঁনো কি কয় তেওঁ এই দুৰ্গা মাক কি আশীষ বিচাৰি আহিছে দাদা আপুনি আজি মই দৌলত বলি দিবৰ কাৰণে আহিছোঁ এই হাঁহ দুৰ্গা মাতাক আমি আশীৰ্বাদ কৰিছোঁ যাতে কৰোণা মানে আজি এই ইয়াতে সমাপ্ত হয় তেখেতক আমি বহুতখিনি মানে পুজিছোঁ আৰু তেখেতৰ আশীৰ্বাদৰ কাৰণে আমি আশা কৰিছোঁ ধন্যবাদ আৰু এজন আমি ভক্ত পুৰাণৰ ওচৰলৈ যাওঁ তেওঁ হাঁহ লৈ এতিয়া লাইন পাতি আছে আজি বৰবলি আজি এই হাঁহ এই হাঁহ দিওঁ আমাৰ দেউতাসকলৰ দিনৰ পৰা হাঁহ আমি উচৰ্গা কৰি আহিছোঁ বহুত পুৰণি আৰু দুৰ্গা মাক আপোনালোকে এতিয়া কি বুলি মানে আশীষ বিচাৰিছে আমি তেওঁলোকক আমি এইটো আশীষ বিচাৰিছোঁ তেওঁক আমি আমাৰ দেউতাৰ দিনৰ পৰা তেওঁ যি আশীৰ্বাদ দি আহিছে সেইমতে আমি